দেওবার বুলি গলে আমি সকলোৱে অকমান লেজি হৈ যাওঁ আৰু তাৰ ভিতৰত হৈছে আমি দুজনো আৰু সানডে বিতুপনৰ অফিচ যাবলগীয়া নাথাকে হে কাৰণে কামবোৰ লাহে লাহে ষ্টাৰ্ট দিছো আৰু জকালি ৰাতিয়ে ব্ৰেকফাষ্টৰ কাৰণে প্ৰেপৰেচনো কৰি ৰাখিছো মাছালা পনীৰৰ কাৰণে গাখীৰতে ধনিয়া পিয়াজ পাত ৰেড চিলি ফ্লেক্স নিমখ দি উতলাই তাত ডিজাইনৰ কুকিং ভিনেগাৰটো দি গাখীৰখিনি ফালি লৈছো আৰু এই পনীৰখিনি আজি ৰাতিপুৱাৰ ব্ৰেকফাষ্টতে বনাই আছো এই দালিয়া খিচিৰিটো দালি ব্যৱহাৰ নকৰাকৈ পনীৰ আৰু ভেজিটেবলছ ব্যৱহাৰ কৰি বনাম আৰু এনেকৈ চিম্পলকৈ দালিয়াটো বহুত ভেজিটেবলছ দি বনালে ভাল লাগে কিন্তু মোৰ লগত অকল ফুলকবি আৰু পিঁয়াজ পাতে আছিলে ইয়াৰ কমপ্লিট ৰেচিপিটো যদি লাগে তেতিয়া কমেণ্ট কৰিব চাহকাপ খাব লৈছোঁ আমি 9:30 বজাত যিদিনাখন 9:30 বজালৈ মোৰ গোটেই কামখিনি হৈ যায় আৰু ছানডে দিনটোতে ইজনে সিজনৰ লগত টাইম স্পেণ্ড কৰিবলৈ ভালদৰে সময় পাওঁ আমি গোটেই সপ্তাহটোত কি হ'ল কি নহ'ল সেইখিনি পাতিবলৈ সময় পাওঁ আৰু আপোন মানুহজনৰ লগত যিমানেই কথা পতা হয় সিমানেই এটা ৰিলেশ্যনশ্বিপ ষ্ট্ৰংলি বিল্ড আপ হয় আৰু কথাই মেইন হয় মানুহৰ আৰু আমাৰ সেইকাৰণে ছানডেটো প্ৰিয় হয় আপোনালোকৰ ছানডেটো কেনেদৰে যায় কমেণ্ট কৰিব বাই।